পরীক্ষাত বহিব পাৰিব বৰহাস্ৰিয়ে গোলাঘাট সত্ৰ ন্যায়াধীশ আদালতৰ ৰায়দান 16 জুলাইৰ পৰা কাৰাবন্দী বৰহাস্ৰিৰ পৰীক্ষা কবিতা লিখি ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত গ্ৰেপ্তাৰ হোৱা স্নাতক দ্বিতীয় ষান্মাসিকৰ অংকশাস্ত্ৰৰ মেধাৱী ছাত্ৰী বৰহাস্ৰি বুঢ়াগোহাঁইৰ 16 জুলাইৰ পৰা পৰীক্ষা বৰহাস্ৰিক পৰীক্ষাত বহিবলৈ অনুমতি বিচাৰি অধিবক্তাই গোলাঘাট সত্ৰ ন্যায়াধীশৰ আদালতত আবেদন জনাইছিল গোচৰৰ শুনানিৰ পাছত আদালতে দিলে এই গুৰুত্বপূৰ্ণ ৰায়দান কাৰাগাৰ নহয় নিৰ্দিষ্ট পৰীক্ষা কেন্দ্ৰতে পৰীক্ষাত বহিব বৰহাস্ৰিয়ে উপযুক্ত নিৰাপত্তা বেষ্টনীৰ মাজত থাকি পৰীক্ষাত বহিব লাগিব বৰহাস্ৰি ইতিমধ্যে বৰহাস্ৰিৰ মুক্তিৰ দাবী সামাজিক মাধ্যমতো সজোৰে উত্থাপিত হৈছিল জাতীয়তাবাদী সংগঠনো সমালোচিত হৈছিল বৰহাস্ৰিৰ সমৰ্থনত মাত নমতাৰ বাবে অৱশেষত বৰহাস্ৰিৰ গ্ৰেপ্তাৰৰ প্ৰসংগত আচুৰ সংবাদমেল অসম চৰকাৰে এইটো এটা অন্যায় কৰিছে ছাত্ৰীগৰাকীৰ প্ৰতি এটা ছ'চিয়েল মিডিয়াত দিয়া এটা পোষ্ট লৈ ছাত্ৰীগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে এই কথা কোনো কাৰণত মানি ল'ব পৰা বিষয় নহয় তেখেতক কোনো দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী নহয় গতিকে ছাত্ৰীগৰাকীক এই ধৰণে নিৰ্যাতন দিয়াটো অত্যন্ত বেয়া কথা হৈছে আৰু আমি সদৌ অসম ছাত্ৰ সন্থাৰ স্পষ্ট দাবী এই বিষয়টোত অসমৰ মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ কৰক আৰু অতি শীঘ্ৰে এই মেধাৱী ছাত্ৰী বৰহাস্ৰিক মুক্ত কৰি দিয়ক আৰু এনে অন্যায় ভৱিষ্যতে নকৰিবৰ কাৰণে অসম চৰকাৰক আমি দাবী জনাইছোঁ কাৰণ এই কথাটোৱে ছাত্ৰীগৰাকীক মানসিকভাৱে যথেষ্ট কষ্ট দিছে মানসিকভাৱে এই বিষয়টোৱে ছাত্ৰ সমাজৰ প্ৰতি এটা অন্যায় কৰা বুলি ইতিমধ্যে বিবেচিত হৈছে সংবাদমেল ৰাইজৰ দলৰ জাতীয় নাৰী বাহিনীৰ যদি বৰহাস্ৰিৰ ঘটনাটো গণতন্ত্ৰৰ প্ৰতি অৱমাননা সাৰ্বভৌমত্বৰ প্ৰতি ভাবুকি তেনেহ'লে সঞ্জয় কিষাণ ডাঙৰীয়াই এইটো দেশৰ সংবিধানত লৈ শপত খাইছে বৰহাস্ৰিয়ে দেশৰ সংবিধানত হাত খুৱাই শপত খোৱা নাই সঞ্জয় কিষাণ ডাঙৰীয়াই খাইছে তেনে এজন ব্যক্তিয়ে ক্ষমা খুজিবলগীয়া পৰ্যায়টোত তেখেতক কেৱল চৌকজে নটিচ চৌকজ দিয়া হৈছে কিন্তু বৰহাস্ৰিক UAPA লগাই জেললৈ লৈ যোৱা হৈছে যে আইন সকলোৰে বাবে সমান কিন্তু বৰ্তমান সময়ত আমি দেখিছোঁ যে আইন সকলোৰে বাবে সমান হৈ থকা নাই ক্ষমতাশালীৰ বাবে আইনখন বেলেগ আৰু এনে ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতেই বৰহাস্ৰিক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া যুৱতীগৰাকীক কবিতা লিখাৰ কাৰণে গ্ৰেপ্তাৰ কৰা হোৱা নাই যুৱতীগৰাকীক গ্ৰেপ্তাৰ নকৰিলে তেওঁ আলফালৈকে গুচি গ'ল এবাৰ দেউতাক মাক আৰু ছোৱালীজনীয়ে যদি দায়িত্ব লয় যে আমি আলফাত নাযাওঁ তেওঁ মুক্তি হ'ব কিন্তু আলফাত গ'লে আকৌতো মানৱ বোমা হৈ আহি আমাকে মাৰিবহি গতিকে আমি জানি বুজাৰ পিছত ছোৱালী এজনীক আলফাত কেনেকৈ যাব তাই ধৰক আলফাত গ'ল পিছত আকৌ আলফাই AK-47 দি পঠাই দিলে তেতিয়া কি হ'ব কয় যে মই কবিতা লিখা বেলেগ কিন্তু কোনোবাই যদি কয় যে মই ৰাষ্ট্ৰদ্ৰোহ বাৰে বাৰে কৰিম কিন্তু এৰেষ্ট নকৰিলে দেশত আইন কানুন কি আগত পৰি মানুহৰ নিৰাপত্তাৰ লগত আপুনি খেলিব নোৱাৰেতো ইতিমধ্যে বৰহাস্ৰিৰ গ্ৰেপ্তাৰৰ প্ৰসংগ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো চৰ্চিত হৈছে কিয়কৰ এই ঘৰখনৰেই অতি দৰিদ্ৰ পৰিয়ালৰ বৰহাস্ৰিৰ পিতৃ মাতৃ অপেক্ষাৰত কন্যাৰ মুক্তিৰ বাবে অংকশাস্ত্ৰ মেধাৱী ছাত্ৰীগৰাকী দুমাহী এতিয়া কাৰাগাৰৰ কোঠৰীত বন্দিত্বৰ জীৱন কটাইছে উচ্চ ন্যায়ালয়ত চলি থকা গোচৰটোৰ চলিত মাহতে আছে আন এক শুনানি প্ৰশ্ন হ'ল আৰু কিমান দিনলৈ কাৰাগাৰত আবদ্ধ হৈ থাকিব লাগিব 19 বছৰীয়া ছাত্ৰীগৰাকী ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ